দেশৰ নারী শক্তিক লৈ নিউজ 18 নেটৱৰ্কৰ এক অগ্ৰণী পদক্ষেপ। নিউজ 18 নেটৱৰ্কৰ শি শক্তি 2024। এই অনুষ্ঠানৰ জৰিয়তে মহিলাসকলে সমাজৰ সকলো ক্ষেত্ৰতে লোৱা গুৰুত্বপূৰ্ণ পদক্ষেপক সন্মান তথা স্বীকৃতি প্ৰদানৰ চেষ্টা কৰা হৈছে। মহিলাসকলে বিশ্বৰ মঞ্চত সামাজিক, অর্থনৈতিক আৰু সাংস্কৃতিক ক্ষেত্র থকা বাধাৰ প্ৰাচীৰ ভাঙি কেনেকৈ জগত জিনিব সেই দিশটোত গুৰুত্ব আৰোপ কৰা হৈছে। মহিলাসকলে কেনেদৰে পৃথিৱীখনক নতুন ৰূপ দিয়াত অৱদান আৰু অৰিহণা আগবঢ়াইছে সেই দিশটোৰ ওপৰত শ্ৰী শক্তি 2024ত বিশদভাৱে আলোচনা কৰা হৈছে। বিশেষকৈ ভাৰতীয় মহিলাসকলে শেহতীয়াকৈ বিশ্বৰ গোলকীয় মঞ্চত এক প্ৰভাৱ বিস্তাৰ কৰিছে। মুখ্য ন্যায়াধীশ শ্ৰী শৰদ অৰবিন্দ বোবাদে অংশগ্ৰহণ কৰে এই অনুষ্ঠানত। নিউজ 18ৰ এই বিশাল আয়োজনৰ অংশ হবলৈ পাই গৌৰৱ অনুভৱ কৰে মুখ্য ন্যায়াধীশজনে। সবল নারী সবল ভারত কার্যসূচীর পিছতে শ্রী শক্তি অনুষ্ঠানত বিজ্ঞানের শক্তির উপর অনুষ্ঠিত হয় আলোচনা চক্র। কঙ্গনা রানট, শেফালি শাহ আর নিউজ 18 নেটওয়ার্কের বিশেষ সাক্ষাৎকার। সো মাচ কঙ্গনা জি, ইস মঞ্চ পে আনে কে লিয়ে জোরদার তালিয়ো কে সাথ অভিনন্দন করিয়ে অভিনেত্রী মেম্বার অফ পার্লামেন্ট কঙ্গনা রানট জি কা। বহুত বহুত ধন্যবাদ অমিশ জি। तो कंगना जी, ये जो नया परिचय लगता कैसा है आपको, सांसद कंगना रनौत? थोड़ा तो गंभीर है, ये मानने वाली बात है कि मेरे लिए काफी गंभीर है। और मैं हमेशा सोचती हूँ कि ये एक ऐसा दायित्व है जो, जैसे आप एक्टिंग करके कभी सोच भी सकते हैं कि अच्छी एक्टिंग कर लेते हैं या आज का काम हो गया या अच्छा हो गया, लेकिन ये ऐसा काम है जो खत्म ही नहीं होता है। जितना आप कर लो उतना कम है। অনুষ্ঠানত উপস্থিত থকা মহিলাসকলক নেটৱৰ্ক 18ৰ সাংবাদিকে সুধিলে অনেক প্ৰশ্ন, শ্ৰী শক্তি সন্দৰ্ভত ধাৰণা, প্ৰিয় মুহূৰ্তৰ কথা। That you can't enter the big bad world of films because that's the general perception, right? और मैं वो एक्टर हूँ जो घर पे लड़के यहाँ आई हूँ। আনহাতে আলোচনা চক্ৰত অংশগ্ৰহণ কৰে ইণ্ডিয়ান ইনষ্টিটিউট অফ এফ্ৰ'ফিজিক্সৰ সঞ্চালক ডক্টৰ অন্নপূৰ্ণী সুব্ৰমণিয়ম, ইষ্ট'ৰ আদিত্য এলৱান সৌৰ মিছনৰ প্ৰকল্প সঞ্চালক নিকৰ সাজী আৰু ভাৰতীয় পৰিসাংখ্যিক প্ৰতিষ্ঠানৰ সঞ্চালক সংঘমিত্ৰ বন্দ্যোপাধ্যায়ে। দেশৰ বিভিন্ন ক্ষেত্ৰত স্বপ্ৰতিভাৰে উজ্বলি উঠা বহুসংখ্যক সফল নাৰীয়ে শ্ৰী শক্তিৰ মঞ্চত নিজৰ নিজৰ অনুভৱ ব্যক্ত কৰি দেশৰ নাৰী সমাজলৈ বহু গুৰুত্বপূৰ্ণ বাৰ্তা প্ৰেৰণ কৰে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।